নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেলৰ আন এটি ধুনীয়া ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে ভাল আৰু আজিৰ ভিডিঅ'টো বিৰাট ধুনীয়া হ'বলৈ গৈ আছে, গতিকে আপোনালোকে নিশ্চয় চাব। আৰু মোৰ চেনেললৈ আজি যদি প্ৰথমবাৰ আহিছে কোনোবা তেতিয়াহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো এইখিনিতে আৰম্ভ কৰি দিছোঁ, চাই গৈ থাকিব। আজি যাবলৈ ওলাইছোঁ লিঅ' এক্সপ'। কালি লিঅ' এক্সপ' লাষ্ট হয় আৰু মাহী আৰু ভণ্টি অকণমান যাওঁ যাওঁ কৰি আছিলে, মোৰ পিছত যাবলৈ মন গ'ল। আৰু দিনৰ ভাগৰ শ্বিডিউলখিনি যিহেতু আজি বহুত বেছি হেক্টিক নাছিলে, ঘৰতে আছিলোঁ, ক'তো তেনেকৈ বিশেষ কামলৈ ওলাই যোৱা নাই। ভালে আছে, আছো দিয়ক। Thank you.
So, আজি এক্সপো ভিডিওটো কেনেকুৱা লাগিলে জনাব লিও এক্সপো কালি শেষে হ'ব মই বহুত দেৰিকৈ গলো ইনফেক্ট লাষ্টতে গলো আৰু যাম বুলি ভবা নাছিলোঁ কিন্তু সবে ঘৰত কলে আৰু মাহীহতে যাওঁ দে বোলে মানে তেনেকৈ কতো যোৱাও নাই ওলাই সো মাহী তেনেকৈ যোৱাও নহয় টাইম নিমিলে আৰু সেইটো কাৰণে ভণ্টিৰো আজি মানে অফ আছিলে ছানডে তাই ফ্ৰী আছিলে আজি আৰু মোৰ তেনেকৈ কতো যাবলগীয়াও নাছিলে আৰু তেনেকৈ পিছবেলা একো প্লেনো নাছিলে ফ্ৰীও আছিলোঁ সো সেইটো কাৰণে দুঘণ্টামানৰ কাৰণে ওলাই গ'লোঁ আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় মানে 15-20 মিনিটছমান লাগে সো সেইটো কাৰণে গ'লোঁ আৰু সো আশা কৰিছোঁ আজি ভিডিঅ'টো চাই ভাল লাগিলে আপোনাৰ আৰু যদি ভাল লাগিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো পুনৰ ধুনীয়া নতুন এটা ব্লগ লৈ আকৌ সোনকালে লগ পাই আছোঁ তেতিয়াহ'লে আজিলৈ এইখিনিতে এৰিছোঁ বাই